Hello viewer, welcome back to my YouTube channel Use Touch. আজি মই দেখাবলৈ লৈছোঁ আপোনাক সুবনশ্ৰী ডেমৰ এই যিটো ব্ৰিজ হয় এই ব্ৰিজৰে আপোনাৰ হিলগুটি ডেমলৈ নিয়ে য'ত এই হিলগুটিৰে ডেম কনষ্ট্ৰাকশ্যনৰ কাম হয় সেইখিনিলৈ যাবলৈ এটা চেষ্টা কৰিম যিমান সম্ভৱ তাত কেমেৰা লৈ যাবলৈ নিদিয়ে এই গতিকে যিমান পাৰোঁ আপোনালোকক দেখাবলৈ যত্ন কৰিম আপোনালোকে প্লিজ মোৰ এই ভিডিঅ'টো চাবলৈ চাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব মই আশা ৰাখিছোঁ আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট যদি কৰে ছাবস্ক্ৰাইব কৰিব তেতিয়া মই মোৰ আৰু ভাল ভাল ভিডিঅ' আপোনালোকলৈ দিবলৈ যত্ন কৰিম আশা ৰাখিছোঁ আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি আশা ৰাখিছোঁ লগত বেল আইকনটো দবাবলৈ নাপাহৰিব ধন্যবাদ এই ৰাস্তাটি ডেম্পলৰ ওপৰলৈ যায় এই ডাঙৰ ডাঙৰ ট্ৰাকেৰে মাল বস্তু কঢ়িয়াই আনিছে পানী লগা টেংকাৰ এই পথেদি অৰুণাচলতো যাব পাৰি অৰুণাচলৰ বৰ্ডাৰ এই আগৰ এখন দলং আছে সেই দলংখন পাৰ হ'লেই অৰুণাচলটো পোৱা যায় মোৰ লগত কেমেৰা ৰখা ধৰি থোৱা মোৰ সুবিধা নাই এই এটা সৰু নৈ এই নৈয়েদি সুবনশিৰিত লগ খাইহি এইটো আপোনাৰ অৰুণাচলৰ পাহাৰ এই দলংখন পাৰ হ'লেই অৰুণাচল আৰম্ভ মই আপোনাক দেখাইছিলোঁ সেই দলংখন যিটো কনষ্ট্ৰাকশ্যনৰ শিলগুটি লৈ যোৱা হয় এইবিলাক ডেম্পৰ হয় মেচিন বাছ ষ্টাফ বাছ কিছুমানৰ নিজে পাৰ্চনেল গাড়ী লৈ যাব পাৰি কিন্তু ভিডিঅ' বনাবলৈ মই অনুমতি লোৱা নাই সেই গতিকে আপোনালোকক যিমান পাৰোঁ লুকুৱাই সেয়া মই ভিডিঅ' কৰিছোঁ এইটো হৈছে NHPC অফিচ যিটো কেমেৰা এলাউ নাই সেই গতিকে মই আপোনাৰ NHPC অফিচ দেখাবলৈ যত্ন কৰিছোঁ